Evening headlines or hoitia studio at my papuri. Aro dekh juri eta pathan bitorko, pathan dhumuha. Etia dekhot eta pathan dhumuha etia mukti puai nai. Shahrukh Khan obinito pathane. Kintu ekhon sobik lor bitorkor kirkhole loi gol ekangkho dol songothone. Gerua bikini aro oslidotar obhijog tuli. Pathanor biruddhe bidruh ghoshonar pasote dekhot etia pathanor dhumuha bolise. 25 January mukti pabolegia pathan etia bitorko aro sorsar kirkhot. Dike pathanok loi etia bitorkor onto nai pora aro ajir din tu mukhyamantri goraki pathanok loi kichu montobo kora dekhibole poa gol. কিন্তু জিয়ে নহক এতিয়া দেখত পাঠান ধুমুহা জানুয়ারি কিন্তু মুক্তির পূর্বে পাঠানে গহিছে রেকর্ড আগতিয়া বুকিংৰ ক্ষেত্ৰত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিছে শাহৰুখৰ পাঠানে অসমত এই পৰ্যন্ত 40 লাখ টকাৰ পাঠানৰ অনলাইন টিকট বুক হোৱা বুলি দাবী কৰে অসম ছবিগৃহ মালিক খন্থাৰ বিষয়ববে ৰাজি পৰাই আৰু ইয়া অসমৰ ক্ষেত্ৰত এক অভিলেখ বুলি মন্তব্য কৰিলে ৰাজি পৰাই দেখৰ অন্য প্ৰান্তৰ লগতে অসমতো পাঠান সাবলৈ এতিয়া উদগ্ৰীব হৈ আছে বহুজন বুলি মন্তব্য কৰিলে বৰাই আজি দুদিন আগতে আমাৰ যিটো এটা ইনসিডেন্ট হৈছে ইট ইজ এ ভেৰি আনফৰচুনেট ইনসিডেন্ট যিটো ইনসিডেন্ট অসমত কেতিয়াও হোৱা নাই সিনেমা হল ইন্ডাষ্ট্ৰিত তার কারণে আমি খুব দুঃখিত আমি আপনাদের আজি মাতি আনিছো এই কারণেই যে এনেকুৱা ধৰণৰ ইনসিডেন্ট যেন ইন ফিউচার অসমত কোনো সংগঠনে নকৰে আমি এটা জৰিয়াহে উই আর জাস্ট এ মিডিয়াম আমি এটা মিডিয়াম এই সিনেমা চলার কারণে ইয়াতে প্রোডাকশন হাউস আছে ইয়াতে ডিস্ট্রিবিউটর আছে ডিস্ট্রিবিউটর কলিকাতা বহি আছে যদি সিনেমা চলাব নালাগে তেতিয়াহলে আপনাদের ডিস্ট্রিবিউটরক কওক যে সিনেমাখন দিব নালাগে আমি সিনেমা নচলাও আমার কোনো আপত্তি নাই কিন্তু অসমীয়া মানুহৰ সিনেমা হলত যাই পেলাই এনেকুৱা ধৰণৰ এটা অত্যাচাৰ কৰাটো আমি খুব দুঃখিত আৰু উই আৰ ভেৰি কনচাৰ্ণ আমি এনেকুৱা হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ যে এনেকুৱা এটা ইনচিডেণ্ট আমাৰ তাত কৰিব ছেকেণ্ডলি আমি এতিয়া চিনেমাখনৰ কথা সবে সুধিছে যেতিয়া আমি চিনেমাখন 25 তাৰিখে ৰিলিজ হ'ব সবে জানে অলৰেডি 40 লাখ টকাৰ ওপৰত চিনেমাখনৰ অসমত টিকেট অনলাইন মেনুয়েল দুটালৈ বিক্ৰী হৈছে আৰু চিনেমাখনৰ কি আছে কি নাই আমি চিনেমাখনক আমি কব লগা নাই আমি এতিয়া আজি ৰাতিপুৱা 2টা বজাত 2:15-2:30 বজাত মোক যেতিয়া শ্বাহৰুখ খানে ফোন কৰিছিল গোটেই ইনচিডেণ্টটো তেওঁ সুধিছে অসমৰ নিচিনা ষ্টেট এটাত শ্বাহৰুখ খানে ফোন কৰাটো আমাৰ কাৰণে খুব এটা গৌৰৱৰ কথা বুলি মই ভাবোঁ তেওঁ গোটেই ইনচিডেণ্টটো 15 মিনিটমান যেতিয়া মোৰ লগত কথা পাতিছে গোটেই ইনচিডেণ্টটো তেওঁ মোৰ পৰা সুধিছিল সুধি পেলাই তেওঁ কৈছে যে মই অলৰেডি চিফ মিনিষ্টাৰৰ লগত কথা পাতিছো আৰু ল এণ্ড অৰ্ডাৰটো চিফ মিনিষ্টাৰে চাব গভৰ্ণমেণ্টৰ এইটো ৰেছপনচিবিলিটি আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী সদায় আমাৰ চিনেমা হললৈ ষ্টেণ্ডি আহি আছে সদায় সহায় কৰি আছে আৰু আমি কালিও আমি কৈছো যে চিএমে আমাক যিখিনি সহায় কৰে চিনেমাৰ আমাৰ হললৈ সেইখিনি সদায় তেওঁ কৰি আহি আছে আৰু ল এণ্ড অৰ্ডাৰটো আমি ভাবিছো যে তেওঁ আমাক কৰি দিব শ্বাহৰুখ খানে মোক গোটেই ডিটেইল যেতিয়া আমাক সুধিছিল যে কেনেকৈ হৈছে কেনে কি হৈছিল গোটেইখিনি যেতিয়া তেওঁ বৰ্ণনা ললে তেওঁ খুব কনচাৰ্ণ হৈ মোক কৈছিল যদি কিবা আৰু থাকে তুমি তেওঁ মোক যেনে তেনে ইমিডিয়েটলি আমাক জনাব মোক জনাবা পাৰ্চনেলি জনাবা যদি কিবা মোৰ পিনৰ পৰা কৰিব লগা থাকে